নমস্কাৰ আজিৰ ভিডিঅ'টো অলপ বেলেগ ধৰণৰ হয় অৰ্থাৎ মিউজিক বা এণ্টাৰটেইনমেণ্টৰ লগত ৰিলেটেড হয় নিশ্চয় চাগে আপোনালোকে নদী মোৰ প্ৰথম ভাল পোৱা সেই গানটো শুনিছে আৰু সেই গানটো AI অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেন্ট থ্ৰুৱেদি বনোৱা হৈছে এইটো মানুহে গোৱা নাই এইখিনি মানুহে লিখি পেলাই তাতে AI দি দিছে আৰু AI গানটো ধুনীয়াকৈ গাই দিছে ঠিক তেনেকৈ আপুনিও আপোনাৰ মোবাইলত থকা জেমিনি এপছত গৈ নদী মোৰ প্ৰথম ভাল পোৱা এই গানটোৰ দৰে বনাব পাৰিব ময়ো আজি দুটা ট্ৰাই কৰিলোঁ আৰু ইমান সুন্দৰ এটা লিৰিক্স বা ট্ৰেক দি পেলাই গাইছে সো এই বস্তুটো বা এই গানটো কেনেকৈ জেমিনি এপছত ক্ৰিয়েট কৰিব পাৰে আপোনালোকক শুনাম আৰু আপোনালোকে নিজৰ মনৰ কনসেপ্টবিলাক বা ধাৰণা বা যিবিলাক অনুভৱ আছে এইখিনি লিখি জেমিনি এপছত গৈ আপোনালোকে সেই সিস্টেমতে যদি যায় তেতিয়ালে আপোনালোকে নিজৰ এই অনুভৱখিনি গানৰ আকাৰে শুনিব পাৰিব সো মই আজি দুটা গান ক্ৰিয়েট কৰিলে হেতু শুনাম তাৰ পিছতে আপোনালোকক মই দেখুৱাম কেনেধৰণে ক্ৰিয়েট কৰিব পাৰে তোমাৰ জানো তোমাৰ মনত আছো নেকি নিখাৰ নিশব্দত মোৰ নামটো শুনা নেকি সপোনত মই আহোনে তোমাৰ ওচৰলৈ নীৰৱ মৰমে ক'ব খোজো তুমি মোৰ সকলো বুলি তোমাৰ অবিহনে মনে নামানে নীৰৱ ৰাতি মাথো তোমাকেই ভাবে বতাহত তোমাৰ এই নামটো বাজে হৃদয়ত কেৱল তুমি থাকো সাজে এতিয়া আপোনালোকক দেখুৱাম যে জেমিনি এপছত কেনেধৰণে আপোনালোকে লিখা গানটো ট্ৰেক বা ৰিলিজত ক্ৰিয়েট কৰিব বা কেনেধৰণে গান আকাৰে বনাব সো পোনপ্ৰথমে আপোনালোকে নিজৰ মোবাইলত এই এপছটো যিটো জেমিনি এপছ বুলি কওঁ এইটো ডাউনলোড কৰিব লাগিব আৰু যদি ডাউনলোড কৰিব লাগে কেনেকৈ কৰিব লাগে এইটোতো অকলেই জানে প্ৰথমে প্লে ষ্টৰত যাব লাগিব প্লে ষ্টৰত যাব প্লে ষ্টৰত যোৱাৰ পাছত ইয়াতে আপোনালোকৰ সাৰ্চত ক্লিক কৰিব ইয়াতে লিখিব এনেকৈ লিখাৰ পাছত এনেধৰণে আহিব ইয়াতে যেহেতু মই ডাউনলোড কৰিটো আছে ইয়াতে আপোনাৰ গুগল জেমিনি আছে সো ইয়াতে মই ওপেন কৰি দিলোঁ ঠিক আছে ওপেন কৰাৰ পাছতে আপোনালোকে দেখিছে মোৰ নাম আহিছে ইয়াতে আপোনালোকৰ নাম আহিব হোৱেৰ শুড উই ষ্টাৰ্ট আপুনি মানে ইয়াতে কি বনাব সেইটো বুজি ল'লে হ'ল ইয়াতে কি কৰিব লাগে সো ইয়াতে আপোনালোকে চাৰিটা অপচন দেখিছে এক্সপ্লোৰ IPL ফেন জোন আছে ক্ৰিয়েট ইমেজ আছে আপুনি ইয়াত ফটো দিও আপোনাৰ ইমেজটো বনাব পাৰে যেনেকৈ মন যায় তেনেকৈ বনাব পাৰে লিখি দিলে হ'ল তাৰপিছত ইয়াতে ক্ৰিয়েট মিউজিক আছে তাৰপিছত হেল্প মি লাৰ্ণ আপুনি যদি ইংলিছ কিবা কিবি শিকিব মন আছে তেতিয়াহ'লে ইয়াতে লাষ্ট অপশ্যনটোত টাচিং কৰিব লাগে সো আজি আমি কি শিকিম যে ক্ৰিয়েট মিউজিক আমি কেনেধৰণে নিজে লিখা গানটোক আমি মিউজিক ৰূপত দিব পাৰোঁ সো আপোনালোকে যাব লাগিব ক্ৰিয়েট মিউজিকত যোৱাৰ লগে লগে আপোনালোকে ইয়াতে 19 মানে 90 দশকৰ ৰেপ আছে লেটিন পপ আছে ব্লক বেলেন্স আছে 8 বিট আছে বিভিন্ন ধৰণৰ আছে সো আপোনালোকে এইবিলাক যদি টিউনত গানবিলাক যদি দিব বিচাৰে বা ইয়াৰ যদি ট্ৰেক বা সাউণ্ডবিলাক ল'ব বিচাৰে লৈ ল'ব পাৰে কিন্তু মই কি ক'ম আপোনালোকক যে আপোনালোকে ইয়াৰ একো বাছনি কৰিব নালাগে যেহেতু আমি বৰ্তমানৰ বা ডিজিটেল ইণ্ডিয়াৰ কিবা মানুহ হয় সো এইবিলাক ট্ৰেকবিলাক আপুনি পছন্দ নহ'বও পাৰে সো আপুনি কি কৰিব ইয়াতে এটা ডেছক্ৰাইব ইয়ৰ ট্ৰেক একেবাৰে লাষ্টত আছে নহয় ডেছক্ৰাইব ইয়ৰ ট্ৰেক ইয়াতে আপুনি ক্লিক কৰিব লাগিব ইয়াতে আপুনি লিখি দিব পাৰে সো মই অলৰেডি লিখা আছে লিখাখিনি মই ইয়াতে পেষ্ট কৰি দিম যদি আপুনিও ইয়াতো লিখিব পাৰে বা কৰবাত লিখি পেলাই আপোনালোকে কপি কৰিব পাৰে কপি কৰাৰ পিছতে ইয়াতে ফেস ক্লিপবোৰ্ড ইনপুট মেথড আছে সো মই ইয়াতে লিখিলোঁ অলৰেডি ইয়াতে মই কপি কৰি দিলোঁ কপি কৰাৰ দিয়াৰ লগে লগে কি আছে ইয়াতে গুটেইখিনি ওলাইছে মই ইয়াতে লিখিছো ফেসবুকৰ স্ক্ৰিনত আৰম্ভ হৈছিল
সপোনৰ পৃষ্ঠা এনেধৰণে চ' এইটো মই কি কৰিম গান ৰূপত ষ্টাৰ্ট কৰি দিম চ' ইয়াতে কি কৰিম মই চাৰ্চ বটন যে আছে সেইটোত মাইক্ৰফোনৰ ওচৰত এই কাৰ চিনটোত মই ক্লিক কৰি দিম অ'কে ক্লিক কৰি দিয়াৰ লগে লগে এনেধৰণে চাৰ্চ হ'ব ইয়াতে দেখুৱাব আপোনাৰ 30 ছেকেণ্ডৰ ট্ৰেক সৃষ্টি কৰি থকা হৈছে মানে আপোনাৰ গানটো ক্ৰিয়েট হৈ আছে চ' ইয়াতে অলপ টাইম ল'ব অলপ টাইম হোৱাৰ পাছত আমাৰ মিউজিকটো কেনেধৰণৰ হ'ব আপোনালোকে শুনিবা চ' ইয়াতে চাৰ্চ হৈ আছে একদম বহুত ইজি আপোনালোকে ট্ৰাই কৰি ল'ব পাৰে আৰু এইবিলাক অপৰচুনিটি ইউজ কৰিব লাগে নিজৰ অন্তত প্ৰেমিক বা প্ৰেমিকাৰ যিখিনি অনুভৱ বা বেদনা সেইখিনি আপোনালোকে লিখি ইয়াতে গানৰ আকাৰে দিব পাৰিব নিজৰ ফেচবুক নিজৰ ষ্টেটাছ বা নিজৰ ইউটিউববিলাকত সেইবিলাক কৰি আপোনালোকে আৰ্নিং কৰিব পাৰে ইয়াতে মই কোনোদিনে নোকোৱা এটা বস্তু ক'ম যে ইউটিউববিলাকত আজিকালি বহুত আৰ্নিং দিয়ে আপোনালোকে জানে $1 to 90+ হৈ গ'ল ফেচবুকত যিমান আৰ্নিং হয় ইউটিউবত তাতকৈ মানে 80 গুণ আৰ্নিং হয় চ' আপোনালোকে যদি প্ৰপাৰ এনেধৰণৰ টেলেণ্টছ আছে বা স্কিল আছে দেন আপোনালোকে ইউটিউব জগতত কিবা দিব পাৰে জাৰ্নি ষ্টাৰ্ট এতিয়া মোৰ 30 ছেকেণ্ডৰ এটা গান ক্ৰিয়েট হৈ গ'ল আপোনালোকে ইয়াতে এনেধৰণে পিকচাৰ দেখিব গানৰ চ' ইয়াতে মই প্লে কৰি চাম যে গানটো কেনেধৰণৰ হৈছে আপোনালোকে এনেকৈ ট্ৰাই কৰিব চ' ইয়াতে কৰিম এইটো চাওক তোমাৰ এখন ফটোতে হেৰুৱাই দিলো মোৰ দিশা ফেচবুকৰ ছোৱালী তুমি মোৰ এতিয়া চাওক গানটো এইটো আছিলে মই যিটো লিখিছোঁ স্ক্ৰীনৰ আঁৰত থাকিও কেনেকৈ দিলে জানি চ' এইটো গান আছিলে এইটো মই গুগলত ক্ৰিয়েট কৰিলোঁ আপোনালোকে বেলেগকৈ লিখিব পাৰে মই জাষ্ট ইয়াতে কৰি দিলোঁ চ' তাৰপিছতে মই ৰ'ব এইটো আছিলে চ' তাৰপিছত মই এইটো ডাউনলোড কৰিম চ' ডাউনলোড কৰিবৰ কাৰণে আপোনালোকে দুটা অপশ্যন দেখিছে শ্বেয়াৰ এণ্ড ডাউনলোডৰ অপশ্যন আছে চ' সেই ডাউনলোড অপশ্যনটোত মই ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে দুটা বস্তু দেখা পাব ট্ৰেক উইথ এলবাম এনেকৈ আহিব ট্ৰেক অনলি আছে চ' আপোনালোকে ইয়াতে ট্ৰেক উইথ এলবাম আৰ্টত ক্লিক কৰিব লাগিব হৈ গ'ল এতিয়া মই চেক কৰিম যে মোৰ সেইটো ভিডিঅ' ডাউনলোডেড হৈ গ'ল চ' এইটো মই এতিয়া চেক কৰিম ক'ত চেক কৰিম আপোনালোকে এইটো গেলাৰীটো সোমাব পাৰে আপোনালোকৰ ডকুমেণ্ট বা ডাউনলোডত সোমাই যাব ইয়াতে মোৰ ডাউনলোড অপশ্যন আহিলে ইয়াতে এই গানটো আছিলে চাওক এইটো বাজা নাই দেই এই গানটো ফেচবুকৰ স্ক্ৰীনত আৰম্ভ হৈছিল সপোনৰ পৃষ্ঠা এইটো তোমাৰ এখন আৰু মই বনাইছিলোঁ অথনি যে আপোনালোকক শুনাইছিলোঁ সেইবিলাক গান তোমাৰ জানো তোমাৰ মনত আছো নেকি নিশাৰ নিশব্দত আপোনালোকে এনেকৈ বনাব পাৰিব যদি ইচ্ছা আছে আপোনালোকে ট্ৰাই কৰি চাব পাৰে আৰু এনেধৰণৰ নিউ আপডেটছ বা নিউ স্কিলবিলাক শিকি থাকিবৰ কাৰণে বা এনি গভৰ্ণমেণ্ট জব ৰিলেটেড বা এনেধৰণৰ মানে নতুন নতুন বস্তুবিলাক শিকি থাকিবৰ কাৰণে আমাৰ ইউটিউব চেনেলটো ফ'ল' কৰিব আৰু ফেচবুকতো আপোনালোকে ফ'ল' কৰিব পাৰে থেংক ইউ ছ' মাছ